নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো তোমাৰ দেউতাক লৈ তুমি এদিন আহি যাবা মোৰ তাত হ'ব তোমাৰ কোনটো এম এছ চি কোনটো পৰে দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ নতুন এনাৰ্জি নতুনকৈ হ'ব নেকি এন আৰ চি হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বৃহৎ ঘোষণা এইখন এন আৰ চি মানি নলয় বিজেপিয়ে এইখন এন আৰ চি মানি লোৱা নাই বিজেপিয়ে এইখন এন আৰ চিত বিদেশীৰ নাম সোমাইছে বুলি বিজেপিয়ে মন্তব্য কৰিছে বিজেপিয়ে পুনৰীক্ষণ বিচাৰিছে এইখন এন আৰ চিৰ পুনৰীক্ষণ বিচাৰি ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে বিজেপি এন আৰ চিক লৈ বিশেষ বৈঠকৰ পিছতে এই ঘোষণা কৰিছে ৰাজ্য চৰকাৰে নতুনকৈ হ'ব পাৰে এন আৰ চি আৰু বিজেপি ফালৰ পৰা কোৱা হৈছে যে এইখন এন আৰ চিত বিদেশীৰ নাম সোমাইছে ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে গুৱাহাটী বিমানবন্দৰত তালাচীৰ নামত বিশেষভাৱে সক্ষম মহিলাক অন্তবাস পৰ্যন্ত খুলিবলৈ বাধ্য কৰোৱাৰ অভিযোগ চি আই এছ এফৰ বিৰুদ্ধে গুৱাহাটীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত এগৰাকী বিশেষভাৱে সক্ষম মহিলাক কেন্দ্ৰীয় ঔদ্যোগিক সুৰক্ষা বাহিনী চমুকৈ চি আই এছ এফৰ দলে নিৰ্যাতন চলোৱাৰ গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে বিমানবন্দৰত প্ৰৱেশৰ সময়ত তালাচীৰ নামত বিশেষভাৱে সক্ষম 80 বছৰীয়া এগৰাকী মহিলাক আন্তঃবাস পৰ্যন্ত খুলিবলৈ বাধ্য কৰোৱা হৈছে বুলি সামাজিক মাধ্যমত অভিযোগ কৰিছে মহিলাগৰাকীৰ কন্যাই বিগত বছৰ হিপ অস্ত্ৰোপচাৰ সম্পন্ন কৰা মহিলাগৰাকীৰ পৰা সুৰক্ষা বাহিনীয়ে বাৰে বাৰে টাইটেনিয়াম হিম ইমপ্লাণ্টৰ প্ৰমাণ বিচাৰি বৃদ্ধা মহিলাগৰাকীক কাপোৰ খুলিবলৈ বাধ্য কৰা হৈছিল বুলিও মহিলাগৰাকীৰ পত্নীয়ে অভিযোগ উত্থাপন কৰে ইপিনে চি আই এছ এফৰ নিৰাপত্তাৰক্ষীয়ে এই অভাৱনীয় ঘটনাৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিবলৈ যোৱা বৃদ্ধাগৰাকীৰ নাতিনীয়েককো হাৰাশাস্তি কৰা বুলি মহিলাগৰাকীৰ কন্যাই উল্লেখ কৰে সামাজিক মাধ্যমত এনে অভাৱনীয় পৰিস্থিতিৰ বিষয়ে প্ৰকাশ কৰি তীব্ৰ ক্ষোভ প্ৰকাশ কৰে বিশেষভাৱে সক্ষম মহিলাগৰাকীৰ কন্যাৰ ওচৰত অৱশেষত গুৱাহাটী বিমানবন্দৰ কৰ্তৃপক্ষই ক্ষমা বিচাৰে অৱশ্যে বৰ্তমানলৈ চি আই এছ এফৰ তৰফৰ পৰা এই সম্পৰ্কত কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে কেজৰিৱাল ভাৰ্চেছ মোদী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক চেলেঞ্জ কৰা পৰিলক্ষিত হৈছে অৰবিন্দ কেজৰিৱালে কৈছে সাহস আছে যদি নিৰ্বাচন খেলি দেখাওক দিল্লীত আৰু তাৰ লগতে সমালোচনা কৰিছে অৰ্থাৎ চেলেঞ্জ কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক মোদীক কৈছে যে মোদীৰ যদি 56 ইঞ্চিৰ বুকু ফুলাই কওক আৰু দিল্লীত নিৰ্বাচন খেলি জিকি দেখাওক বুলি চেলেঞ্জ কৰা পৰিলক্ষিত হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে প্ৰত্যাহ্বান জনাইছে মোদীক সাহস আছে যদি বিজেপিয়ে আমাৰ বিৰুদ্ধে নিৰ্বাচন খেলক বুলি কৈছে বিজেপিয়ে নিজকে বিশ্বৰ সৰ্ববৃহৎ দল বুলি কয় কিন্তু বিশ্বৰ আটাইতকৈ সৰু দল আম আদমী পাৰ্টীলৈ ভয় খাইছে বিজেপিয়ে এইবুলি দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ফালৰ পৰা মন্তব্য কৰা হৈছে 56 ইঞ্চিৰ বুকুৰ কথা কয় বিজেপিয়ে যদি সঁচাকৈ 56 ইঞ্চিৰ বুকু আছে নিৰ্বাচন খেলি দেখুৱাওক বুলি মন্তব্য কৰিছে আৰু এই প্ৰত্যাহ্বান দিছে অৰবিন্দ কেজৰিৱালে 8 বছৰ চৰকাৰ চলোৱাৰ পিছত বিবেক অগ্নিহুত্তিৰ শৰত ল'বলগীয়া হৈছে প্ৰধানমন্ত্ৰীয়ে তাৰ লগতে কৈছে কাশ্মীৰী ফাইলছৰ কৰ ৰেহাই কৰাৰ কাৰণে প্ৰতিবাদ কৰি আছে বিজেপিয়ে চিনেমাৰ পোষ্টাৰ লগোৱাত ব্যস্ত হৈ পৰিছে বিজেপিৰ নেতাকৰ্মীসকল ইমানে যদি চিন্তা ইউটিউবত দি দিয়ক দ্য কাশ্মীৰ ফাইলছ সকলোৱে বিনামূলীয়াকৈ দ্য কাশ্মীৰ ফাইলছ চাব পাৰিব এইবুলি মন্তব্য কৰিছে কাশ্মীৰী পণ্ডিতৰ নামত একাংশই কোটি কোটি টকা আয় কৰিছে
আৰু বিজেপি কৰ্মীয়ে ইয়াৰ পোষ্টাৰ লগাই আছে। দিল্লী বিধানসভাত এইদৰে মোদী চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিল অৰবিন্দ কেজৰিৱাল। ইয়াৰ লগতে দৰ্শকসকল, চাৰি নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, হতভম্বা বিশ্ব, হঠাৎ ভাৰতত চীনৰ বিদেশ মন্ত্ৰী। ৰাছিয়া ইউক্ৰেইন সংঘাতৰ মাজতেই হঠাৎ ভাৰতত চীনৰ বিদেশ মন্ত্ৰী। নতুন দিল্লীত উপস্থিত চীনৰ বিদেশ মন্ত্ৰী ৱাং ই, বিদেশ মন্ত্ৰী এছ জয়শংকৰক সাক্ষাৎ কৰিব ৱাং ইয়ে। NSA অজিত ডোভালৰ সৈতে বৈঠকত মিলিত হ'ব চীনৰ বিদেশ মন্ত্ৰীগৰাকী। ডুকলাম সংঘৰ্ষৰ পিছত প্ৰথমবাৰলৈ চীনা বিদেশ মন্ত্ৰীৰ ভাৰত ভ্ৰমণ। ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ মাজত এই ভ্ৰমণ অতিকৈ গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে। ৰাছিয়া ইউক্ৰেইন সংঘাতৰ মাজতেই হঠাৎ ভাৰতত চীনৰ বিদেশ মন্ত্ৰী। নতুন দিল্লীত উপস্থিত চীনৰ বিদেশ মন্ত্ৰী ৱাং ই, বিদেশ মন্ত্ৰী এছ জয়শংকৰক সাক্ষাৎ কৰিব ৱাং ইয়ে। নাছা অজিত ডোভালৰ সৈতেও বৈঠকত মিলিত হ'ব চীনৰ বিদেশ মন্ত্ৰীগৰাকী। ইয়াৰ লগতে দৰ্শকসকল, পাঁচ নম্বৰ খবৰটি হৈছে টেট শিক্ষকৰ প্ৰতিবাদৰ আঁৰত কাৰ কি চক্ৰান্ত, প্ৰতিবাদক অপ্ৰয়োজনীয় আখ্যা শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। টেট শিক্ষকসকলৰ প্ৰতিবাদ অনাকাংক্ষিত, অনাহত আৰু অপ্ৰয়োজনীয়। ঠিকাভিত্তিক টেট শিক্ষকৰ 60 বছৰলৈ চাকৰি নিশ্চিত প্ৰদান কৰা হৈছে। মুৰগীয়া বানচৰ সমস্যা সমাধানৰ বাবেও কথা পতা হৈছে। কালিৰ দিনটোত মই নিজেই আলোচনাত বহিছোঁ, তাৰপিছত এই প্ৰতিবাদ কিয় নাজানো বুলি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে মন্তব্য কৰিছে। উল্লেখ্য যে যোৱাকালিৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা হাজাৰ হাজাৰ ঠিকাভিত্তিক টেট শিক্ষকে কাহিলিপাৰা স্থিত সৰ্বশিক্ষা মিছনৰ কাৰ্যালয়ৰ সন্মুখত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল। তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰিবলৈ আনকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক 31 মাৰ্চ শেষ সীমা বান্ধি দিছিল, অন্যথা পুনৰ আন্দোলনত বহাৰ হুংকাৰ দিছিল। আৰু এই প্ৰতিবাদক লৈ অৱশেষত শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে নিজৰ প্ৰতিক্ৰিয়া এনেদৰে ব্যক্ত কৰে। লগতে শিক্ষামন্ত্ৰীগৰাকীয়ে শিক্ষকৰ প্ৰতিবাদৰ আঁৰত কিবা চক্ৰান্ত থকাৰো সন্দেহ প্ৰকাশ কৰে। উল্লেখ্য যে ঠিকাভিত্তিক টেট শিক্ষক সমাজৰ দাবী অনুসৰি 2013 চনৰ পৰা লাভ কৰি থকা মৰগীয়া বানচ 2019 চনৰ জুলাই মাহৰ পৰা ৰহস্যজনক কাৰণত বন্ধ কৰি দিয়া হৈছে। আনকি 30 মাহ ধৰি বঞ্চিত কৰি ৰাখি মাত্ৰ 5% মৰগীয়া বানচ 2022 চনৰ জানুৱাৰী মাহৰ পৰা বকেয়াবিহীনভাৱে প্ৰদান নকৰাৰ লগতে 2021 চনৰ পৰা বৰ্ধিত 11% আৰু 3% মৰগীয়া বানচ আজিলৈকে আদায় নিদিয়াৰ বাবে সমগ্ৰ অসমৰ প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষকসকল ক্ষোভিত হৈ পৰিছে, যাৰ বিৰুদ্ধে টেট উত্তীৰ্ণ 40,000 শিক্ষক সমাজ ঐক্যবদ্ধ হৈ কাহিলিপাৰাৰ মিছন সঞ্চালকৰ কাৰ্যালয়ৰ সন্মুখত সাব্যস্ত কৰে প্ৰতিবাদ। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে সদৌ অসম মটৰ শ্ৰমিক সন্থাৰ 48 ঘণ্টীয়া চকা বন্ধৰ আহ্বান আৰু প্ৰতিবাদ। সদৌ অসম মটৰ শ্ৰমিক সন্থাই 48 ঘণ্টীয়া চকা বন্ধৰ আহ্বান জনাইছে। বাণিজ্যিক মটৰ বাহন কৰ্মী আৰু মালিকসকলৰ ওপৰত ৰাজ্য চৰকাৰে সম্প্ৰতি কৰা অত্যাচাৰৰ প্ৰতিবাদত সংগঠনটোৱে দুদিনীয়া ধৰ্মঘটৰ আহ্বান কৰিছে। সন্থাটোৱে এক বিবৃতিত অভিযোগ কৰিছে যে অসম চৰকাৰে কোভিডজনিত লকডাউনৰ ফলত যোৱা 2 বছৰত তীব্ৰ আৰ্থিক দুৰ্দশাৰ সন্মুখীন হোৱা বাণিজ্যিক বাহনৰ চালক আৰু কণ্ডাক্টৰসকলক কোনোধৰণৰ সমৰ্থন প্ৰদান কৰাত ব্যৰ্থ হৈছে। সন্থাটোৰ মতে চৰকাৰে আৰোপ কৰা লকডাউনৰ বাবে বাহনবোৰৰ পৰা কোনো উপাৰ্জনৰ পৰিৱৰ্তে লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছিল, কিন্তু এতিয়া একেখন চৰকাৰে অৱকাশ দিয়াৰ সলনি বাহনৰ ওপৰত জৰিমনা আৰু কৰ আৰোপ কৰি আছে। সংগঠনটোৱে লগতে কয়, বিধানসভাত এখন মটৰ শ্ৰমিক কল্যাণ আঁচনি প্ৰৱৰ্তন কৰা হৈছিল যদিও ই এতিয়াও কাৰ্যকৰী হোৱা নাই। সন্থাটোৱে অভিযোগ কৰে যে কোনো বিত্তীয় সমৰ্থন অবিহনে চৰকাৰে কৰা এনে কাম অতিকৈ গৰিহণাযোগ্য, গতিকে বাছ আৰু সৰু টেক্সিকে ধৰি সকলো ধৰণৰ ৰাজহুৱা পৰিবহণ, অল টাইপছ অফ পাব্লিক ট্ৰেন্সপৰ্ট 28 আৰু 29 মাৰ্চত ৰাস্তাৰ পৰা আঁতৰি থাকিব। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 7 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ এটা ভাল খবৰ, 22,000 যুৱকক চৰকাৰে দিব 6,500 টকা। ৰাজ্যৰ 22,000 যুৱকে পাব 6,500 টকাকৈ, প্ৰতিমাহে 6,500 টকাকৈ লাভ কৰিব যুৱকসকলে, ৰাজ্যিক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। জল জীৱন মিছনৰ অন্তৰ্গত যুৱকসকলে লাভ কৰিব 8 টকা, ৰাজ্যৰ 22,000 যুৱকে পাব 6,500 টকাকৈ।
এই মুহূর্তত সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকলৰ বাবে লৈ আহিছে এটা খুবেই গুৰুত্বপূৰ্ণ এটা ভাল খবৰ। আৰু এই টকা প্ৰতি মাহে 6,500 টকাকৈ লাভ কৰিব যুৱকসকলে। ৰাজ্যিক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত, জলজীৱন মিছনৰ অন্তৰ্গত যুৱকসকলে লাভ কৰিব এই টকা। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণ। আছুৰ সৈতে আলোচনাত বহিল ৰাজ্য চৰকাৰ। মন্ত্ৰী অতুল বৰাই ক'লে যুগাত্মক দিশে আগবাঢ়িছে আলোচনা। অসম চুক্তি ৰূপায়ণৰ সন্দৰ্ভত বৃহস্পতিবাৰে খানাপাৰাৰ ষ্টাফ কলেজত আছুৰ নেতৃত্বৰ সৈতে আলোচনাত বহিল অসম চৰকাৰ। বৈঠকত অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণক লৈ আলোচনা কৰা হয়। তৃতীয়লানি বৈঠকৰ অন্তত বিভাগীয় মন্ত্ৰী অতুল বৰাই কয় যে যোগাত্মক দিশে আগবাঢ়িছে আলোচনা। 6 নম্বৰ দফা সন্দৰ্ভত আলোচনা হৈছে আৰু আলোচনাৰ প্ৰয়োজন আছে। যথাসম্ভৱ শীঘ্ৰে দাখিল কৰা হ'ব প্ৰতিবেদন। ৰূপায়ণৰ পূৰ্বে আৰু আলোচনাৰ প্ৰয়োজন আছে এইবুলি অতুল বৰাই মন্তব্য কৰিছে। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ